গুড আফটাৰনুন এভৰিৱান। আজি লৈ আহিছোঁ আপোনালোকৰ কেইটামান বহুমূলীয়া প্ৰশ্নৰ মোৰ বিনামূলীয়া উত্তৰ। মানে কিছুমান কথাৰ উত্তৰ নিদিওঁ বুলি ভাবোঁ, কিন্তু নিদিওঁকৈও আজি দিওঁ যেন লাগিলে, সেইকাৰণেহে আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াইছোঁ। আচলতে মই অলপ দিনৰ আগতে এটা পোষ্ট কৰিছিলোঁ যে আপোনালোকৰ সন্তানৰ ক্লাছ ওৱানৰ পৰা এম এলৈকে হিন্দী বিষয়ৰ ওপৰত যদি কিবা জানিব লগা থাকে, তেনেহ'লে আপোনালোকে মোক বিনা দ্বিধাই সুধিব পাৰে। যেতিয়াই মই এই পোষ্টটো দিলোঁ, তাৰ এদিনমানৰ পাছতে মোক ইনবক্সত এজন মানুহে ক'লে যে, মই তেওঁৰ নামটো নলওঁ বাৰু, তেওঁ ক'লে যে তুমিনো কোন যে তুমি এম এ পৰ্যন্তলৈকে উত্তৰ দিব পাৰিবা। আচলতে তেওঁ হয়তো মোক নাজানে বাৰু। মই তেওঁক কোনো ধৰণৰ উত্তৰ নিদিলোঁ। অকণমান বাৰু বেয়াও লাগিছিলে, কিন্তু একো কথা নাই, মই উত্তৰ নিদিলোঁ। প্ৰথম উত্তৰ সেইটোৱে দিব বিচাৰিছোঁ, কিয় মই এম এ পঢ়া ল'ৰা ছোৱালীক কোনো ধৰণৰ উত্তৰ দিব নোৱাৰিম নেকি, কাৰণ মোৰ হিন্দী বিষয়টোৰ ওপৰত এটা নিজৰ দখল আছে বুলি ভাবোঁ। আপোনাৰ কাৰণে কৈছোঁ শুনক, মই অসমৰ এখন কেন্দ্ৰীয় বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, নামটো শুনিছে চাগে আপোনালোকে নিশ্চয়, তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা ফাৰ্ষ্ট ক্লাছ লৈ এম এ পাছ কৰি আহিছোঁ। লগতে মই পঢ়ি থকা অৱস্থাতে নেট পাছ কৰিছোঁ, স্লেট পাছ কৰিছোঁ। ইচ্ছা কৰিলে মই কোনোবা এখন কলেজৰ প্ৰফেচাৰ হ'ব পৰা যোগ্যতাখিনি মোৰ আছে। সেইকাৰণেহে কৈছোঁ, এম এ পৰ্যন্তলৈকে যিকোনো ধৰণৰ হিন্দী প্ৰশ্ন উত্তৰ আপোনালোকক লাগিলে মোক সুধিব পাৰে। বাৰু বহুতকে মই উত্তৰবিলাক দিছোঁ, নজনা বহুত কথা বহুতে মোৰ লগত আলোচনাও কৰিছে, তেওঁলোকে বাৰু মোক কোনেও একো কোৱা নাই। আৰু এনেকৈ লোকৰ যোগ্যতাৰ ওপৰত কোনোবাই প্ৰশ্ন কৰে নেকি, আৰু কোনোবাই বাৰু নাজানিলে এনেকৈ উত্তৰ দিব পাৰিম বুলি কয় নেকি, কওকচোন। সেইখিনি কমন চেন্স আচলতে মানুহৰ থাকিব লাগে। আৰু আপোনালোকে নিশ্চয় জানেই বহুতে যে মই এগৰাকী হিন্দী বিষয়ৰ হাইস্কুলৰ শিক্ষয়িত্ৰী, কি মই তেনেহ'লে ক্লাছ ওৱানৰ পৰা এম এ পাছ কৰিব পৰালৈকে ল'ৰা ছোৱালীক পঢ়াব নোৱাৰিম নেকি? আমি নকল কৰি পাছ কৰা বিধৰ ছোৱালী নহয়, বুজিছেনে? আমি নকল কৰি আগতেও পাছ কৰা নাছিলোঁ, ইউনিভাৰ্চিটিটো কথাই নকওঁ, ইমান এখন ভাল বিশ্ববিদ্যালয়ৰ পৰা ফাৰ্ষ্ট ক্লাছ লৈ আহিব পৰাটোও কম কথা নহয়। আচলতে কিমানখিনি কষ্ট কৰিলে তেজপুৰ ইউনিভাৰ্চিটিত ছিট পোৱা যায়, কষ্ট কৰাজনে বুজি পায়। সেই মানুহজনৰ কাৰণে এইটোৱেই মোৰ উত্তৰ আছিলে। এতিয়া আহিছোঁ দ্বিতীয় প্ৰশ্নটোলৈ। সেইদিনা আমাৰ যেতিয়া খেতি আৰম্ভ হৈছে, মই পোষ্ট দিছিলোঁ পথাৰলৈ বুলি, মই পথাৰত ৰোৱা ভিডিঅ'ও দিছিলোঁ অকণমান, বেছি নহয়। আচলতে তেতিয়াও মোক কমেণ্টত বেয়াকৈ নকয়, বুজি নাপাওঁ কিয় কমেণ্টত বেয়াকৈ নকয়, কিন্তু ইনবক্সত আহি কিছুমানে কৈ দিয়েহি। মানে এজনে ক'লে কি বুলি, যে পথাৰত ৰুবলৈ গৈছানে বোলে ফটো ভিডিঅ' তুলিবলৈ গৈছা। আৰে মই আপোনালোকক আজি কাহিনীটো কৈ দিছোঁ শুনক। মানে গোটৰ ফটো তুলি জমা দিবলৈ আমাৰ গাঁৱৰে বাইদেউ এগৰাকী, বৌ এগৰাকী গৈছিলে। বৌগৰাকীয়ে মানে গোটৰ মানুহে ৰুই থকা ফটো ভিডিঅ' কৰি আছিলে। তেতিয়া বৌগৰাকীক মাতি মই ক'লোঁ, বৌ ময়ো কেনেকৈ ৰুওঁ, আপুনি অকণমান ভিডিঅ' লৈ দিয়কচোন আৰু মোক দি দিব। আৰু মিতালী বৌৱে কি কৰিলে, কৰি পেলানি দিলে আৰু ময়ো দি দিলোঁ। মই ভবা নাছিলোঁ যে এইটো প্ৰশ্নৰ সন্মুখীন হ'ম। আচলতে মই এনেকুৱা মানুহেই নহয় যে কেৱল শ্ব' অফ কৰিবলৈ পথাৰত যাম, মই যিটো কাম কৰোঁ খুব অন্তৰেৰে কৰোঁ। আচলতে মোক জনাসকলে জানে মই দেখুৱাবলৈ পথাৰলৈ যোৱা নাছিলোঁ, মই সঁচাকৈ ৰুবলৈ গৈছোঁ। আপোনালোকে দেখিছে মই কিমানখিনি খিনাই গ'লোঁ আৰু কিমানখিনি ক'লা হ'লোঁ, কিন্তু একো মোৰ ক্ষোভ নাই বা আক্ষেপ নাই, কাৰণ মই মোৰ ঘৰখনক অকণমান সহায় কৰিছোঁ। মোৰ গৰমো বন্ধ দিন যিহেতু, দূৰত ফুৰিবলৈ যাবলৈও কোনো প্লেনিং নাই, সেইকাৰণে মই পথাৰলৈ গৈছোঁ। তাতে মানুহে বাৰু এনেকৈ ক'ব লাগে নেকি, কওকচোন।